Hello friends, welcome to MB Assam YouTube channel. Today we are going to talk about another issue. This video is going to be about the issue of Assam Police. It is a new update. New update to this video is going to be about the Hokolukhini video to complete the sabor. If you like my channel or new to this, please channel to subscribe. Click the hot tagabe icon to press. Click the video. My Hokolu Dhonor video update. Bye. Thank you. আহক আজি ভিডিওটো আৰম্ভ কৰো অসম পুলিচত জিখকলে সাকৰি কৰি আছে বা নতুনকৈ সাকৰি জিখকলে পাব সেই সকলৰ কাৰণে অতিকৈ ভাল খবৰ অসম আৰক্ষীৰ মনোবল বৃদ্ধিৰ প্ৰচেষ্টাৰে কনিষ্টবল পদৰ পৰা কমেও তিনিটি পদোন্নতিৰ ক্ষেত্ৰত সুনিশ্চিত গেৰিয়াৰ প্ৰগতি আসনিত অনুমোদন ইতিয়াৰে পৰা অসম পুলিচত জিখকলে সাকৰি কৰে কনষ্টেবলৰ পৰা লেছ নায়কৰ পৰা নায়কলৈ নায়কৰ পৰা হাবিলদাৰ হেড কনষ্টেবল এইবোৰ পদৰ কাৰণে প্ৰমোচন পাব সাকৰি লাভ কৰা 8 বছৰৰ পিছত এই পদসমূহলৈ প্ৰমোচন লাভ কৰিব কনষ্টেবলৰ পৰা লেছ নায়কলৈ নায়কৰ পৰা হাবিলদাৰ হেড কনষ্টেবল এইবোৰলৈ 8 বছৰৰ মূৰত প্রমোশন লাভ কৰিব অসম পুলিচৰ জওয়ান সকলে আৰু তলৰ লাইনটোত লিখা আছে পদোন্নতি স্বাভাৱিক প্ৰক্ৰিয়াৰ ওপৰি প্ৰদৰ্শন আৰু নিৰীক্ষণ অনুমোদন সাপেক্ষে প্ৰত্যেক কৰ্মচাৰীয়ে এটা নিৰ্দিষ্ট পদত 8 বছৰৰ নিয়মীয়া সেৱা সম্পূৰ্ণ কৰাৰ পাছত পৰৱৰ্তী উচ্চ স্তৰলৈ নিশ্চিত পদোন্নতিৰ বাবে যোগ্য বিবেচিত হ'ব আগতে এইবোৰ পদ আছিল লেছ নায়কৰ পৰা নায়ক হাবিলদাৰ এই পোষ্টসমূহ ইণ্ডিয়ান আৰ্মিৰ দৰে হ'ব এতিয়া অসম পুলিচত আৰু ইয়াতে লিখি যায় ই মানৱ সম্পদৰ কাৰ্যকৰী ব্যৱস্থাপনাৰ জৰিয়তে ৰাজহুৱা সেৱা প্ৰদান ব্যৱস্থা শক্তিশালী কৰি তুলিব আৰু এটা নিউ আপডেট হৈছে যে ৰেচন ভাট্টা বৃদ্ধি কৰা হৈছে অসম পুলিচৰ নিম্ন পদবীৰ অসম আৰক্ষীৰ কৰ্মচাৰীৰ বেংক অৱ ফলোৱাৰ্ছ অৰ্থাৎ অনুসৰণকাৰী পদবীৰ পৰা বেটেলিয়ান পৰিদৰ্শক জিলা কাৰ্যবাহী বাহিনীৰ লগতে ইউনিফৰ্মত মিনিষ্টিয়েল স্থাপকে ধৰি সংগঠনৰ বাবে ৰেচন ভাট্টা প্ৰতিমাহে প্ৰতিজনৰ বাবে 2500 টকালৈ বৃদ্ধি কৰা হৈছে অসম পুলিচৰ ৰেচন পাতিৰ খৰচ সেইটো 2500 টকালৈ বৃদ্ধি কৰা হৈছে বুলি ইয়াতে লিখা আছে আৰু লিখা আছে ইয়াতে এই পদবীসমূহত কৰ্মৰত বিষয়া কৰ্মচাৰীসকলৰ পুষ্টি সাধন তথা উন্নত স্বাস্থ্যৰ জৰিয়তে তেওঁলোকৰ সামগ্ৰিক কাৰ্যকলাপ আৰু দক্ষতা উন্নত কৰাৰ লক্ষ্যৰে এই পদক্ষেপ গ্ৰহণ কৰা হৈছে বুলি এই নোটিছখনত লিখিছে গতিকে ফ্ৰেণ্ডসকল আছিল নিউ আপডেটটো এই ভিডিঅ'ত ইমানেই আৰু যিসকলে অসম পুলিচৰ কাৰণে অপেক্ষা কৰি আছে কমাণ্ডো বেটেলিয়ানৰ কাৰণে অতি সোনকালে অসম পুলিচৰ ABUB অনলাইন হ'বলৈ গৈ আছে অতি শীঘ্ৰে হ'ব কোন সময়ত অফিচিয়েল নোটিচ আহি যায় কোনো ঠিক নাই তাৰ কাৰণে ৰেডি হৈ থাকক সকলো অসম পুলিচৰ অতি শীঘ্ৰেই অনলাইন এপ্লাই প্ৰক্ৰিয়া আৰম্ভ হ'ব তাৰ কাৰণে কাগজ পাতি সকলো ৰেডি কৰি সকলো ৰেডি হৈ থাকক সময়ত যেতিয়া আকৌ কাগজ পাতিৰ কাৰণে হাইৰাণ হ'বলগীয়া নহয় ফ্ৰেণ্ডসকল আজি ভিডিঅ'টোত মোৰ ক'বলগীয়া ইমানেই আছিলে ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব মই দিয়া সকলো ধৰণৰ ভিডিঅ' আপডেট আগতীয়াকৈ পাই থাকিবলৈ ধন্যবাদ জয় আই অসম